টাই খামতিসকলৰ জাতিটো চাউলটো তেলেতীয়া ভাবৰ হয় আৰু চাউলটো বেছিকৈ আপোনাৰ অৰুণাচলৰ বিভিন্ন পাহাৰীয়া দাঁতি কখৰীয়া অঞ্চলত চাউলটো হয় ধানটো হয় প্ৰথমতে আপোনাৰ চৌকা আমি জুইত এইটো প্ৰস্তুতকৰণ কৰোঁ জুইত গৈ এটা পানী অলপ আমি গৰম কৰি উতলাই লওঁ তাৰ ওপৰত এটা খৰাহিত বা এটা কিছুমান সঁজুলি আছে এনেকুৱা সঁজুলিবিলাকত আমি সেই যি তিয়াই থোৱা চাউলখিনি আমি তাত দি পেলাই উতলা পানীত সেইটো ভাপত সিজোৱা হয় তেনেকৈ ধৰণে টোপোলা ভাতটো প্ৰস্তুতকৰণ কৰা হয় টোপোলা ভাতটো সাধাৰণতে এইটো সেৱা দিব লাগে সেৱা দিবলৈ সঁজুলি বা বস্তু তেনেকুৱা ধৰণৰ একো নালাগে পানী উতলাবলগীয়া হয় পানী উতলাই পেলাই চাউলখিনি যিহেতু ছয় সাত ঘণ্টা আগত তিয়াই থ'বলগীয়া হয় তিয়াই মেলি যেনেকৈ ধৰণে এটা পাচিত বা খৰাহিত আমি সেই বস্তুটো দি পেলাই উতলা পানীত আমি ভাপত প্ৰস্তুত কৰা হয় আৰু বিশেষকৈ এইটো বেলেগ ধৰণৰ বোলে তেল মৰা মছলা এইটো এই টোপোলা ভাতটো বনাবলৈ তেনেকুৱা মানে প্ৰয়োজন নহয় কিন্তু যিহেতু আমি টোপোলা ভাতটো কৰিবলৈ হ'লে আমাক বিশেষকৈ কৌপাতটো প্ৰয়োজন হয় কৌপাতত সাধাৰণতে আমি এই যি টোপোলা ভাতটো আমি প্ৰস্তুত কৰোঁ ঠিক তেনেধৰণে এই মিচিং সম্প্ৰদায়ৰ লোকসকলেও টোপোলা ভাত প্ৰস্তুত কৰে তেওঁলোকে কিন্তু টোপোলা ভাতটো তৰাপাতত কৰে প্ৰত্যেকৰে বেলেগ বেলেগ ধৰণৰ আছে আৰু সাধাৰণতে ধৰক টোপোলা ভাতটো এটা নিৰ্দিষ্ট চাউলৰ পৰা হয় নিৰ্দিষ্ট ধৰক আমি এই চাউলটো এতিয়া তেলীয়া মানে ভাৱৰ এটা চাউল আহে এই চাউলটো সাধাৰণতে অৰুণাচলৰ বা পাহাৰীয়া দাঁতে কাষৰীয়া অঞ্চলত হোৱাই আৰু সেইটো এটা নিৰ্দিষ্ট চাউল থকাৰ কাৰণে এইটো টোপোলা ভাত কৰিব পাৰি টোপোলাটো বনাব পৰা যায় আৰু এই চাউলটো মানে ধৰক এনিটাইম চবতেও এইটো পোৱা নাযায় কিছুমান মানুহে কয় যে এইটো মানে এনেকুৱা এটা এতিয়া মানে ব্যৱসায়িক ক্ষেত্ৰত কিছুমানে বস্তুটো চেল কৰিব বিচাৰে চাউল কিন্তু মই ভাবোঁ যে এইটো বৰ সীমিত হয় আৰু সেই পাহাৰীয়া দাঁতি কাষৰীয়া অঞ্চলৰ পৰা আনিলেহে বস্তুটো এটা সোৱাদ যিটো পাব লাগে সেইটো মানে পায় মানুহ